কলফুলৰ তৰকাৰী ইফালে হৈ আছে আৰু এয়া কলফুল দি ধুনীয়াকৈ এখন লেবেৰাও বনালোঁ। নমস্কাৰ, মই বুলিছ কিটচেন ৰেচিপি চেনেলটোৰ পৰা আপোনালোক সকলোলৈ স্বাগতম জনালোঁ। এটা কলডিল ল'লোঁ, বাকলিখিনি এৰিয়াই ধুনীয়াকৈ ধুই ল'ম। এতিয়া কাঁহীখনত তেল সানি ল'ম আৰু হাততো সানি ল'ম আৰু কটাৰীটো সানি ল'ম। মিঠাতেল সানি ল'লে হাতত ক'লা দাগ নপৰে। এতিয়া কাটি ল'ম ধুনীয়াকৈ, সৰু সৰুকৈ ধুনীয়াকৈ মই কাটি ল'লোঁ আটাইখিনি। এতিয়া মিঠাতেলেৰে সানি আবিলাক গুচাই দিম। জলকীয়া ল'লোঁ কেইটামান কাটি আৰু ইয়াত পিঁয়াজ ল'লোঁ দুটামান, আলু এটা ল'লোঁ সৰু সৰুকৈ কাটি, নহৰু এটামান কাটি ল'লোঁ আৰু এইখিনি কালজিৰা। কালজিৰাখিনি দিলে ধুনীয়াকৈ ফেন আহে আৰু নহৰুও দিম, অকণমান ভাজা লাগিবলৈ দিম। মিঠাতেল দিলোঁ, প্ৰথমতে মই নহৰুখিনি দিম। ইয়াত জলকীয়াখিনি দিলোঁ, লগতে পিঁয়াজখিনিও দিলোঁ। এয়া মই আলুখিনিও ভাজি ল'ম আগতীয়াকৈ। এই কালজিৰাখিনি ইয়াতে দি দিলোঁ মাজতে। এতিয়া আটাখিনি ধুনীয়াকৈ ভাজি ল'ম। নহৰু আৰু কালজিৰা দিলে তেলত ধুনীয়া এটা গোন্ধ আহে, সেইটো কাৰণে নহৰুখিনি ভজা লাগিবলৈ দিব লাগে। এতিয়া মই হালধি এয়া নিমখো দিলোঁ, এইখিনি এতিয়া ভালদৰে লৰাই দিম আৰু হালধি নিমখ নিদিওঁ, এতিয়াই দি ল'লোঁ, ভজা লাগিবলৈ দিম। কলফুলখিনি এতিয়া ঢালি দিম, এতিয়া ভালদৰে লৰাই দিম আৰু কম জুইৰে ভাজি থাকিম। এতিয়া ঢাকনি এখন দি দিম, কম জুই দিলোঁ আৰু ঢাকনিখনো দি দিলোঁ, ধুনীয়াকৈ সিজি থাকিব। মুৰ্গী মাংস ল'লোঁ, ইয়াতে গৰম পানী অকণমান ঢালি দিম আৰু বইল কৰি নাথাকোঁ, গৰম পানী ধুই ধুনীয়াকৈ ভাজি ল'ম। এয়া সৰু সৰুকৈ কাটি ল'ম, অকণমান তেল দিলোঁ, এয়া মাংসখিনি বহাই দিলোঁ। এইখিনি অকণমান ভজা লাগিবলৈ দিম আৰু হালধি নিমখো দি দিম। এয়া হালধি নিমখ দিলোঁ আৰু ইয়াতে নহৰু অকণমান সিঁচি দি দিম। এইখিনি অলপমান পিছতে হৈ যাব। এইখিনি নহৰু অকণমান পিচি দিলোঁ, দুই অকণমান লৰাই দিম। এয়া আমাৰ মুৰ্গী মাংস ভজা হৈ গ'ল, ভাজি থোৱা মুৰ্গী মাংসখিনি ঢালি দিম। এতিয়া ভালদৰে লৰাই থাকিম, কিছু সময় ভাজিব লাগিব। আকৌ কম জুই দি ঢাকনিখন লগাই দিম। এয়া কলফুলৰ তৰকাৰী ইফালে হৈ আছে আৰু এয়া কলফুল দি ধুনীয়াকৈ এখন লেবেৰাও বনালোঁ। কল, আলু, লেচেৰামা এনেকৈ দি মিছল কৰি ধুনীয়া এটা লেবেৰা বনালোঁ। এয়া এনেকৈ বনাব পাৰি, লেবেৰাটো দিব পাৰি, ভাজিও খাব পাৰি আৰু পুৰিও খাব পাৰি কলডিল, বিভিন্ন ধৰণৰ খাব পাৰি। মই আজি দুটা পদ্ধতিয়ে দেখুৱালোঁ, আগতেও দেখুৱাইছিলোঁ বৰা বনাই, বৰাৰ ডেছক্ৰিপশ্যনত দি দিম লিংকটো, চাবলৈ পাব। কিছুমানে পাৰ মাংসৰ লগত কলডিলৰ আজি ধুনীয়াকৈ বনাই, মই আজি মুৰ্গী মাংসৰে কলডিল বনালোঁ, ভাজি কৰিলোঁ। এনেকৈ আপোনালোকেও খাই চাবচোন, নতুন এটা সোৱাদ পাব, খুব ধুনীয়া হয় খাবলৈ। এয়া আমাৰ কলডিলৰ আৰু মুৰ্গী মাংসৰে বনোৱা ৰেচিপি তৈয়াৰ হৈ গ'ল। এয়া পৰিৱেশন কৰিম এতিয়া।
ভাল পায় তেনেহলে সাবস্ক্রাইব লাইক শেয়ার কমেন্ট কৰি জনাবলৈ নাপাহৰিব।